চাওক, ক্লেইমটো মানুহে কৰি থাকে, কিবা কিবি ক্লেইম কৰিব, আমুক কৰিব, তামুক কৰিব, ল' উইল টেক ইট অন কোর্স, ল'য়ে একশ্যন ল'ব, কোনোবাই কোনোবাই যদি কিবা ক্লেইম কৰিছে সেইটো ভেগ মিছা ক্লেইমটো কৰিয়ে থাকে, তো কি কি উদ্দেশ্যত কি কৰিছিলে আমাৰ ইনভেষ্টিগেশ্যনত ল'ব, চাওক ক্লেইমটো মানুহে কৰি থাকে, কিবা কিবি ক্লেইম কৰিব, আমুক কৰিব, তামুক কৰিব, ল' উইল টেক ইট অন কোর্স, ল'য়ে একশ্যন ল'ব, কোনোবাই কোনোবাই যদি কিবা ক্লেইম কৰিছে সেইটো ভেগ মিছা ক্লেইমটো কৰিয়ে থাকে, তো কি কি উদ্দেশ্যত কি কৰিছিলে আমাৰ ইনভেষ্টিগেশ্যনত ল'ব।